নমস্কাৰ বিগ ব্রেকিং স্টুডিওত পৰস্মিতা ৰাছিয়াৰ ৰাজধানী মস্কোত আইএছআইএছৰ ভয়ংকৰ আক্ৰমণ সন্ত্ৰাসবাদীৰ আক্ৰমণত 60 জন লোক নিহত হোৱাৰ বিপৰীতে আহত হৈছে প্ৰায় 150 লোক ক্ৰকাস চিটি হলত অনুষ্ঠিত এই সংগীতানুষ্ঠান আৰু এই সংগীতানুষ্ঠানতে ভয়ংকৰ সন্ত্ৰাসবাদীৰ আক্ৰমণ সংঘটিত হয় সংগীতানুষ্ঠানৰ মাজতে 5 জনকৈ আইএছআইএছ সন্ত্ৰাসবাদীয়ে অত্যাধুনিক মাৰণাস্ত্ৰৰে কৰিছিল ধাৰাসাৰ গুলীবৰ্ষণ আইএছআইএছৰ 5 সদস্যই স্বপ্ন বেখেৰে আহি প্ৰৱেশ কৰিছিল সংগীতানুষ্ঠানখনত গুলী চালনাৰ লগতে সন্ত্ৰাসবাদীৰ দলটোৱে সংগীতানুষ্ঠানৰ মাজতে নিক্ষেপ কৰিছিল শক্তিশালী গ্ৰেনেড গুলীৰ শব্দৰ লগে লগে বন্ধ হৈ পৰে ক্ৰকাস চিটি হলত অনুষ্ঠিত হোৱা সংগীতানুষ্ঠান হোৱা ধোৱা লাগে উপস্থিত দৰ্শকৰ মাজত গ্ৰেনেড আক্ৰমণৰ ফলত ডব ডবকৈ জ্বলি উঠে ক্ৰকাস চিটি হল বিশাল কমপ্লেক্সটোত মিউজিক হলৰ লগতে আছিল শ্বপিং মলো সংগীতানুষ্ঠান চলি থকাৰ মাজতে প্ৰথমে অটোমেটিক ৰাইফলৰে ধাৰাসাৰ গুলীবৰ্ষণ কৰিছিল আইএছআইএছৰ 5 সদস্যই আৰু ইয়াৰ পিছতে সন্ত্ৰাসবাদী দলটোৱে নিক্ষেপ কৰিছিল গ্ৰেনেড ক্ৰকাস চিটি হলত হত্যালীলা চলা এখন বগা ৰঙৰ ৰেন' বাহনেৰে পলায়ন কৰে আইএছআইএছৰ দলটোৱে 5 সন্ত্ৰাসবাদীৰ ফটো ইতিমধ্যে প্ৰকাশ হৈছে যে যিকেইটা সন্ত্ৰাসবাদী ইতিমধ্যে ঘটনা সংঘটিত কৰিছে এই আক্ৰমণত 60 জন লোক নিহত হৈছে আহত হৈছে 150 লোক ক্ৰকাস চিটি হলত এটা সংগীতানুষ্ঠানৰ মাজতে সংঘটিত হৈছে ভয়ংকৰ আক্ৰমণৰ ঘটনা ভয়ংকৰ সন্ত্ৰাসবাদী আক্ৰমণ 5টাকৈ আইএছআইএছ সন্ত্ৰাসবাদীয়ে অত্যাধুনিক মাৰণাস্ত্ৰ এনেদৰে কৰে গুলীবৰ্ষণ 5 সদস্যই শব্দবেশেৰে আহি সংগীতানুষ্ঠানত প্ৰৱেশ কৰিছিল 5টাই আছিল আইএছআইএছৰ সদস্য গুলী চালনাৰ লগতে সন্ত্ৰাসবাদী দলটোৱে সংগীতানুষ্ঠানত শক্তিশালী গ্ৰেনেড নিক্ষেপ কৰিছে ক্ৰকাস চিটি হলত অনুষ্ঠিত হোৱা এই সংগীতানুষ্ঠানতেই লাগি গ'ল হোৱা ধোৱা গ্ৰেনেড আক্ৰমণৰ ফলত ক্ৰকাস চিটি হল ডবডবকৈ জ্বলি উঠে বিশাল কমপ্লেক্সটোত মিউজিক হলৰ লগতে আছিল শ্বপিং মলো সংগীতানুষ্ঠান চলি থকাৰ মাজতেই প্ৰথমে অট'মেটিক ৰাইফলৰে ধাৰাসাৰ গুলীবৰ্ষণ আৰু ইয়াৰ পিছতে গ্ৰেনেড বিস্ফোৰণ ক্ৰকাস চিটি হলত হত্যালীলা চলা এখন বগা ৰঙৰ ৰেন' বাহনেৰে আইএছআইএছৰ দলটোৱে পলায়ন কৰে আৰু আমেৰিকাৰ সুৰক্ষা সংস্থাই পূৰ্বেই ৰাছিয়া সতৰ্ক কৰি দিছিল এনে বৰ্বৰ আক্ৰমণৰ ঘটনাৰ কথা সন্ত্ৰাসবাদী আক্ৰমণ সন্দৰ্ভত 7 মাৰ্চত সতৰ্ক কৰি দিছিল ৰাছিয়াক এই আক্ৰমণৰ আঁৰত আছে ইছলামিক ষ্টেট খুৰাছান কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আইএছআইএছৰ অন্য এটা গোট আফগানিস্তানৰ আইএছআইএছ কেৰ দ্বাৰা মস্কো আক্ৰমণৰ পৰিকল্পনাৰ কথা পূৰ্বেই জানিছিল আমেৰিকাৰ চোৰাংচোৱা সংস্থাই দীৰ্ঘ বিৰতিৰ মূৰত কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আইএছআইএছে আৰম্ভ কৰিছে ভিন্ন দেশত আক্ৰমণ দুবছৰ পূৰ্বৰে পৰা আক্ৰমণৰ পৰিকল্পনা কৰিছিল আইএছআইএছ কে আইএছআইএছ কেৰ অভিযোগ যে ক্ৰেমলিনে মুছলিমৰ তেজেৰে খেলা খেলিছে আফগানিস্তান চেচনিয়া আৰু ছিৰিয়াত ৰাছিয়াৰ হস্তক্ষেপক খৰ্গহস্ত আইএছআইএছ কে আমেৰিকাই 7 মাৰ্চত ৰাছিয়াৰ সন্ত্ৰাসবাদী আক্ৰমণৰ কথা জনাইছিল যদিও ৰাছিয়াৰ সৈতে কিমান তথ্য বিনিময় কৰিছিল সেয়া এতিয়াও জানিব পৰা হোৱা নাই লক্ষণীয়ভাৱে এই বৰ্ষৰ জানুৱাৰীতে ইৰাণত হোৱা আইএছআইএছৰ সন্ত্ৰাসবাদী আক্ৰমণৰ পূৰ্বে দেশখনক সতৰ্ক কৰি দিছিল আমেৰিকাই সেই আক্ৰমণৰ পিছতো আইএছআইএছ কে এই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছিল মস্কোৰ সন্ত্ৰাসবাদী আক্ৰমণত তীব্ৰ গৰিহণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আইএছআইএছৰ বৰ্বৰ আক্ৰমণৰ ভুক্তভোগীলৈ সমবেদনা জনালে ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকীয়ে আইএছআইএছৰ নৰসংহাৰক লৈ টুইটাৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই শোকৰ সময়ত ৰাছিয়াৰ চৰকাৰ আৰু জনসাধাৰণৰ সৈতে ভাৰত সংহতিৰে থিয় দিছে বুলি টুইটাৰত মন্তব্য আগবঢ়ালে প্ৰধানমন্ত্ৰী মোদীয়ে ৰাছিয়া চৰকাৰৰ সৈতে সংহতিৰে থিয় দিছে ভাৰত মস্কোৰ এই সন্ত্ৰাসবাদী আক্ৰমণত তীব্ৰ গৰিহণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আইএছআইএছৰ এই বৰ্বৰ আক্ৰমণৰ ভুক্তভোগীলৈ তেওঁ সমবেদনা জ্ঞাপন কৰিছে আইএছআইএছৰ নৰসংহাৰক লৈ টুইটাৰত এনেদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এই শোকৰ সময়ছোৱাত ৰাছিয়াৰ চৰকাৰ আৰু জনসাধাৰণৰ সৈতে ভাৰত সংহতিৰে থিয় দিছে বুলি টুইটাৰত মন্তব্য আগবঢ়ালে প্ৰধানমন্ত্ৰীয়ে মস্কো আক্ৰমণৰ ঘটনা ইতিমধ্যেই এই আক্ৰমণৰ ঘটনা গৰিহণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাছিয়াৰ সৈতে ভাৰত থিয় দি আছে এই শোকৰ সময়ত ৰাছিয়াৰ জনগণৰ সৈতে ভাৰত থকা বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে ছ'চিয়েল মিডিয়াত
অসমতো বৃদ্ধি পাইছে নেকি আই এছ আই এছৰ কাৰ্যকলাপ দুদিন পূৰ্বে ধুবুৰীৰ পৰা গ্ৰেপ্তাৰ হৈছিল দুৰ্ধৰ্ষ ইছলামী সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছৰ দুটাকৈ সন্ত্ৰাসবাদী উত্তৰ পূবৰ একাংশ শিক্ষিত যুৱকক আই এছ আই এছত ভৰ্তিৰ বাবে গোপনে ধুবুৰীত বাহৰ পাতিছিল আই এছ আই এছ সন্ত্ৰাসবাদী হেৰিছ আৰু অনুৰাগে আলিগড় মুছলিম বিশ্ববিদ্যালয়ত অধ্যয়ন কৰা একাংশ শিক্ষিত যুৱকক সংগঠনটোৰ প্ৰতি আসক্তি কৰাই লক্ষ্য আছিল শীৰ্ষ নেতৃত্বৰ সমান্তৰালভাৱে উত্তৰ পূবক অশান্ত কৰাৰ পৰিকল্পনা কৰিছিল সংগঠনটোৱে আৰু তাৰ বাবে টাৰ্গেট কৰা হৈছিল আলিগড় মুছলিম বিশ্ববিদ্যালয়ত অধ্যয়ন কৰা একাংশ আই এছ আই এছ অনুৰাগী যুৱকক সেই উদ্দেশ্য আগত ৰাখি এটা চক্ৰৰ সহযোগত আন্তঃৰাষ্ট্ৰীয় সীমা পাৰ হৈছিল দুই সন্ত্ৰাসবাদীয়ে আৰক্ষীৰ তদন্তত পোহৰলৈ অহা তথ্য অনুসৰি আলিগড় মুছলিম বিশ্ববিদ্যালয়তে সংঘবদ্ধ হয় আই এছ আই এছৰ প্ৰতি আকৰ্ষিত বহু যুৱক বিশ্ববিদ্যালয়খনৰ পৰা ওলায়েই আই এছ আই এছত যোগ দিছিল দিল্লীৰ শ্বাহনৱাজ নামৰ উচ্চ শিক্ষিত যুৱকজনে বহু কুটাঘাতমূলক ঘটনাত জড়িত থকা শ্বাহনৱাজক যোৱা বৰ্ষৰ অক্টোবৰত নিয়াই গ্ৰেপ্তাৰ কৰিছিল তাৰ কিছুদিন পিছতে নৱেম্বৰত পুনে এ টি এছে গ্ৰেপ্তাৰ কৰিছিল ৱাজিহুদ্দিন নামৰ আন এটা সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ হোৱা দুয়োটা সন্ত্ৰাসবাদীয়ে আছিল আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ ছাত্ৰ নিৰাপত্তা সংস্থাৰ হাতত ধৰা নপৰিবৰ বাবে অত্যাধিক ব্যৱহাৰ নকৰা ছচিয়েল মিডিয়া আৰু ৱাই এপৰ জৰিয়তে সংগঠনৰ সকলো বাৰ্তালাপ কৰিছিল এই সন্ত্ৰাসবাদী কেইটাই কিন্তু ধুবুৰী সীমান্তত কোনে সহায় কৰিছিল দুই সন্ত্ৰাসবাদীক কাৰ ছত্ৰছায়াত থাকি পুঁজি সংগ্ৰহ আৰু সদস্য ভৰ্তি অভিযান চলাইছিল এই সময় তথ্য বিচাৰি ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা আৰু অসম আৰক্ষীয়ে সমানেই তদন্ত আৰম্ভ কৰিছে বহু ফোন নম্বৰ ট্ৰেপ কৰি পৰীক্ষা কৰি থকা হৈছে কেতবোৰ বিশেষ লোকৰ বাৰ্তালাপো তীক্ষ্ণ নজৰত ৰাখিছে একাংশ যুৱকৰ গতিবিধি লক্ষণীয়ভাৱে ৰাছিয়াৰ আক্ৰমণ সংঘটিত কৰা আই এছ আই এছ কে আফগানিস্তানৰ পৰিধি ভাঙি ভাৰততো নিজৰ আধিপত্য বিস্তাৰ কৰিবলৈ চেষ্টা কৰি আহিছে আৰু এইখিনি মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে বীৰেণ চেটেকা বীৰেণ চি ইতিমধ্যে যিহেতু হেৰিছ আৰু অনুৰাগ দুই যিহেতু সন্ত্ৰাসবাদীয়ে ধুবুৰীত বাহৰ পাতি আছিল সকলো সন্ত্ৰাসবাদী কুটাঘাতৰ কাৰ্যকলাপ ইতিমধ্যে পোহৰলৈ আহিছে আৰু কি কি তথ্য আপুনি লাভ কৰিছে কি উদ্দেশ্যৰ বাহৰ পাতি আছিল এই দুই আই এছ আই এছৰ সন্ত্ৰাসবাদীয়ে নিশ্চয় ৰশ্মিতা যে দুদিন পূৰ্বে যি অসম আৰক্ষী হাতত গ্ৰেপ্তাৰ হোৱা যিগৰাকী হেৰিছ আৰু অনুৰাগ তেওঁলোকৰ বিভিন্ন ধৰণৰ তথ্য এই মুহূৰ্তত পোহৰলৈ আহিছে যে কিছুদিন পূৰ্বলৈকে আছে যিগৰাকী অনুৰাগ সিং তেওঁ আচলতে এগৰাকী ৰেলৱে বিভাগত চাকৰি কৰি থকা এগৰাকী কৰ্মচাৰী আছিল যেতিয়া তেওঁ পানীপটৰ পৰা দিল্লীলৈ তেওঁ ট্ৰেন্সফাৰ হৈছিল ট্ৰেন্সফাৰ হোৱাৰ পাছতে তেওঁ লগ পাইছিল এগৰাকী হেৰিছক আৰু হেৰিছক লগ পোৱাৰ পাছতেই আচলতে এগৰাকী অনুৰাগ সিঙক ব্ৰেইন ৱাশ্ব কৰিছিল আই চি এছৰ প্ৰতি আৰু তেওঁক সেই চাকৰি বাদ দি তেওঁ আই চি এছত যোগদান কৰিছিল আৰু আই চি এছত যোগদান কৰাৰ পাছতেই ইৰাণ ইৰাকত আচলতে তেওঁ ট্ৰেইনিঙৰ বাবে গৈছিলোঁ ট্ৰেইনিং কৰি অহাৰ পাছত তেওঁলোকৰ এটা গোট যিহেতু অক্টোবৰ মাহত এজনক আৰু নৱেম্বৰ মাহত ইতিমধ্যে এই গোটটোৰ দুজনক গ্ৰেপ্তাৰ কৰিছিল সেইখিনি সময়ত এগৰাকী হেৰিছক ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাই ট্ৰেছ কৰিছিল কিন্তু সৌভাগ্যবশতঃ সেইখিনি সময়ত এগৰাকী হেৰিছে নেপাললৈ পলাই যাবলৈ সক্ষম হৈছিল যি কথা ইতিমধ্যে আৰক্ষীৰ অনুসন্ধানত পোহৰলৈ আহিছে আৰু নেপালত থাকি ভাৰত বিৰোধী যি কাৰ্যকলাপ তেওঁ চলাই আছিল আৰু পৰৱৰ্তী সময়ত নেপালৰ পৰা বাংলাদেশলৈ আহিছিল আৰু বাংলাদেশৰ পৰা আন্তঃৰাষ্ট্ৰীয় সীমা পাৰ হৈ অসমত প্ৰৱেশ কৰিছিল আৰু পৰৱৰ্তী সময়ত এই গোটটোৱে একাংশ লোকক যি আচলতে এ বি টি যে আনচাৰুল্লাহ বাংলা টীমৰ প্ৰতি যিসকল লোক আচলতে সেইখিনি সময়ত আসক্ত হৈছিল সেইসকল লোকক আই চি এছৰ প্ৰতি আকৰ্ষণ কৰিব পৰা যায় নেকি বা সেইসকল লোকক আই চি এছত ভৰ্তি কৰিব পাৰি নেকি সেই ক্ষেত্ৰত তেওঁলোকে ধুবুৰীত বাহৰ পাতি আছিল আৰু দ্বিতীয়তে একাংশ শ্লিপাৰ চেলৰ সহযোগত তেওঁলোকে পুঁজি সংগ্ৰহ কৰি আছিল এইসমূহ শ্লিপাৰ চেলৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা আৰু অসম আৰক্ষীয়ে এতিয়া যুটীয়াভাৱে আচলতে তদন্ত আৰম্ভ কৰিছে যে কোনে কোনে সহায় কৰিছিল বা ক'ৰ পৰা কিমান পুঁজি আহিছিল সেই সকলোখিনি এতিয়া এই তদন্তকাৰী সংস্থাসমূহে চোৱা চিতা কৰি আছে কেৱল অসমতেই নহয় নৰ্থ ইষ্টক আচলতে ৰাঙলী কৰাৰ এটা পৰিকল্পনা আছিল এই গোটটোৰ গতিকে দেখা পোৱা গৈছে এই গোটটোৱে সংঘবদ্ধ হৈ আলিগড় মুছলিম ইউনিভাৰ্চিটিত যেতিয়া তেওঁলোক বহি থাকে তেওঁলোকে যেতিয়া দেশ বিৰোধী যেতিয়া ভাষণ দিয়ে তেতিয়া এজনে আনজনৰ প্ৰতি আকৃষ্ট হয় আৰু তেওঁলোকে সেই গোটটোৰ মাজত চামিল হৈ ভাৰত বিৰোধী কাৰ্যকলাপ সংঘটিত কৰেগৈ সেই গোটটোৰ যিহেতু মুৰব্বী আছিল এগৰাকী হেৰিছ তেওঁক দায়িত্ব দিয়া আছিল যে উত্তৰ পূবত আই চি এছৰ আচলতে শক্তি বৃদ্ধি কৰিব লাগে গতিকে তেওঁ আহিছিল এই ধৰণৰ এটা মিছন লৈ কিন্তু কেন্দ্ৰীয় তদন্তকাৰী যি সংস্থা আছে সেই সংস্থাৰ ৰাডাৰত ধৰা পৰি গৈছে যে নেপালৰ পৰা বাংলাদেশলৈ আহিছে আৰু বাংলাদেশৰ যি আন্তঃৰাষ্ট্ৰীয় সীমা আছে সেই সীমাত তেওঁৰ যেতিয়া
ট্রেস করা হয়েছিল তেতিয়া আসলে আরক্ষী সেই বিষয়ে অবগত করা হয়েছিল যে এগারী কুকিয়াত অপরাধী আর বাংলাদেশের বর্ডারত বিচরণ করে থাকার তথ্য লাভ করেছে আর সেই ক্ষেত্রে আরক্ষীক যথেষ্ট ব্যবস্থা গ্রহণ করবল কারণে কোয়া হয়েছিল আর সেই ব্যবস্থা অনুসারে এস টি এফক দায়িত্ব দিয়া হল আর এস টি এফে দুইজনকে গ্রেপ্তার করলে এই ক্ষেত্রে যে আর কোন আছে স্লিপার সেল হিসাবে কোনে কাম করেছে ডর প্রশ্ন এটা যে স্লিপার সেল হিসাবে বহু সংখ্যক যুবক যুবতী নিয়োগ করা হয়েছে যখন এনে ধরনের বার্তা প্রেরণ করে আছে গতি সেই ক্ষেত্রে তদন্তকারী সংস্থাসমূহে কেনেদরে কাম করে আছে বা অধিক কি প্রকারে অভিযান আরম্ভ করা হয়েছে এই সন্দর্ভত কিনা তথ্য লাভ করা গেছে নিশ্চয়কৈ আৰক্ষীয়ে এখন তালিকা প্ৰস্তুত কৰিছে একাংশ নম্বৰ আৰু অসম আৰক্ষী হাতত পৰিছে তদন্তকাৰী সংস্থাই সেই নম্বৰসমূহ ট্ৰেচ কৰিছে কোনে কাৰ লগত কথা পাতিছিল কিয়নো যিকেইজন হেৰিছ আৰু অনুৰাগী আচলতে কোনো ধৰণৰ মোবাইল নম্বৰৰ জৰিয়তে তেওঁলোকে কথা নাপাতে যিসমূহ ছ'চিয়েল নেটৱৰ্কিং চাই যিসমূহ লোকে আচলতে কমকৈ ব্যৱহাৰ কৰে আৰু ৱাইক এপ আমি ইতিমধ্যে কৈছোঁ সেই ৱাইক এপৰ জৰিয়তে তেওঁলোকে এজনে আনজনক সংযোগ কৰে আৰু সেই সংযোগ কৰি তেওঁলোকে যি কথোপকথন কেনেধৰণে তেওঁলোকে পুঁজি সংঘৰ সদস্য ভৰ্তি কৰিব ক'ত লগ হ'ব সেই সকলোখিনি কথা সেই এপটোৰ জৰিয়তে তেওঁলোকে কথা পাতে আৰু তেনেধৰণে একাংশ লোকে তেওঁলোক যি ধৰণৰ একাংশ যুৱকৰ যি তেওঁলোকৰ তথ্য সেই তথ্যসমূহ তেওঁলোকক সেই এপৰ জৰিয়তে দিছিল আৰু যিসমূহ যুৱক আচলতে এনেধৰণৰ ৰাষ্ট্ৰবিৰোধী এটা শক্তিৰ লগত জড়িত হ'ব কাৰণে যিকোনো মুহূৰ্তত তেওঁলোক সদায় সষ্টম হৈ থাকে গতিকে সেইসকল যুৱকক তেওঁলোকে টাৰ্গেট কৰি আইচিছৰ প্ৰতি তেওঁলোকক আকৰ্ষণ কৰিবলৈ চেষ্টা কৰিছে আৰু যদিহে সেইসকল যুৱকক তেওঁলোকে সেই আইচিছত ইয়াত সদস্য ভৰ্তি হ'লহেঁতেন পোনে পোনে তেওঁলোকক সেই ইৰাণ বা ইৰাকলৈ লৈ গৈ তেওঁলোকক তাতে ট্ৰেইনিং কৰি আৰত বিৰোধী একাংশ কামত তেওঁলোকক নিয়োজিত কৰাৰ সেই তথ্যখিনি যিহেতু তদন্ত কৰা সেই সংস্থাসমূহ পাইছে যে এইসকল লোকে যিসকল লোকে আচলতে ধুবুৰী অঞ্চলত তেওঁলোকক সহায় কৰিছিল সেইসকলৰ বিৰুদ্ধে হয়তো খুব কম দিনৰ ভিতৰত অভিযান চলাব অসম আৰু কিবা কেন্দ্ৰীয় তদন্তকাৰী সংস্থাসমূহে হয় নিশ্চয় কবিৰজী ধন্যবাদ আপোনালৈ আৰু এনেদৰে এতিয়া আই এছ আই এছৰ সন্ত্ৰাসবাদী সন্দৰ্ভত বহুতো বিস্ফোৰক তথ্য আৰক্ষীয়ে সদৰি কৰা পৰিলক্ষিত হৈছে য'ত কেনেদৰে আচলতে শ্লিপাৰ চেল হিচাপে একাংশ লোকে তাত কাম কৰি আহিছিল আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে হৰিশ আৰু অনুৰাগক কেনেদৰে নেতৃত্ব প্ৰদান কৰা হৈছিল শ্লিপাৰ চেল হিচাপে আই এছ আই এছৰ উত্তৰ পূবৰ কোনে কোনে কাম কৰি আছে সকলো আৰক্ষী তদন্তত আহিব পোহৰলৈ এতিয়া কেন্দ্ৰীয় নিৰাপত্তা সংস্থাৰ তালিকাত কোন কোন আছে সেই সন্দৰ্ভতো ইতিমধ্যেই তদন্ত অব্যাহত ৰখা হৈছে বহুতো তথ্য আৰু পোহৰলৈ আহিছে ইতিমধ্যে আৰু তদন্ত আৰক্ষীয়ে ইতিমধ্যে অব্যাহত ৰাখিছে আঠাইছ মাৰ্চৰ দিনৰ 2 বজাত ৰাউজ এভিনিউ আদালতত পুনৰ হাজিৰ কৰা হ'ব আদালতত কেজৰিৱালক 6টা দিন ধৰি ইডিৰ জিম্মাৰ কালচোৱাত কেজৰিৱালে প্ৰতিদিনে পত্নী সুনীতা কেজৰিৱালক আধা ঘণ্টা সাক্ষাৎ কৰিব পাৰিব কেজৰিৱালৰ ব্যক্তিগত সচিব বিভৱ কুমাৰক প্ৰতিদিনে সন্ধিয়া 6-7 বজাৰ ভিতৰত আধা ঘণ্টাৰ বাবে সাক্ষাৎ কৰিব পাৰিব অধিবক্তাক কেজৰিৱালৰ হৈ জ্যেষ্ঠ অধিবক্তা অভিষেক মনু সিংভি বিক্ৰম চৌহান আৰু ৰমেশ গুপ্তাই আদালতত যুক্তি দৰ্শায় ইডিৰ হৈ আদালতত যুক্তি দৰ্শাইছে এডিচনেল চলিচিটৰ এছ বি ৰাজুৱে আদালতত কেজৰিৱালে হাইপাৰ গ্লেচিমিয়া নামৰ ৰোগত আক্ৰান্ত হোৱাৰ বাবে ঘৰৰ খাদ্য বিচাৰি অনুমতি জনাইছে আদালতে তেওঁৰ আবেদন স্বীকাৰ কৰি চিকিৎসা আৰু ঔষধ সময়মতে কৰাৰ অনুমতি প্ৰদান কৰিছে চিকিৎসকৰ পৰামৰ্শ অনুসৰি কেজৰিৱালক আহাৰ দিয়াৰ বাবেও আদালতে দিছে নিৰ্দেশনা যদি ইডিয়ে চিকিৎসকে দিয়া পৰামৰ্শ অনুসৰি আহাৰ যোগান ধৰিব নোৱাৰে তেন্তে ঘৰৰ পৰা আহাৰ দিয়াৰ বাবে অনুমতি প্ৰদান কৰা হৈছে শুকুৰবাৰে দিল্লীৰ ৰাউজ এভিনিউ আদালতে 6 দিনৰ ইডিৰ জিম্মা দিয়ে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক আদালতত 10 দিনৰ জিম্মাত বিচাৰি আবেদন জনাইছিল ইডিয়ে এতিয়া 28 মাৰ্চলৈ ইডিৰ জিম্মা দি থাকিব অৰবিন্দ কেজৰিৱাল দিল্লীৰ সুৰা আবকাৰী নীতি কেলেংকাৰীৰ সৈতে জড়িত থকাৰ অভিযোগত বৃহস্পতিবাৰে নিশা ইডিৰ হাতত গ্ৰেপ্তাৰ হৈছিল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল দিল্লীৰ সুৰা কেলেংকাৰীত অৰবিন্দ কেজৰিৱাল কিং পিন বুলি আদালতত যুক্তি দাঙি ধৰিছিল ইডিৰ অধিবক্তাই সুৰা কেলেংকাৰীত ক'ৰ পৰা কেনেকৈ ধনৰ অবৈধ লেনদেন হৈছে সেই সম্পৰ্কে সবিশেষ জানিবলৈ কেজৰিৱালক 10 দিনৰ জেৰাৰ প্ৰয়োজন আছে বুলি ইডিৰ অধিবক্তাই যুক্তি দাঙি ধৰিছিল দিল্লীৰ ৰাউজ এভিনিউ আদালতত আৰু এইখিনি মুহূৰ্তত আপোনাৰ ফালৰ পৰা এখন সংবাদমেল সম্বোধন কৰা হৈছে আৰটিচিৰ আমি পুনপটীয়াকৈ লৈ গৈছোঁ দিল্লী আগলে দিন 10 নৱম্বৰ 2022 কো শৰদ চন্দ্ৰ ৰেড্ডী কো ইডি গ্ৰেপ্তাৰ কৰি লেতি হে আপ সুনিয়ে ইডি কি গ্ৰেপ্ত মে হে শৰদ চন্দ্ৰ ৰেড্ডী গ্ৰেপ্তাৰ হো চুকে হে 10 নৱম্বৰ 2022 কো গ্ৰেপ্তাৰ হুৱে হে 15 নৱম্বৰ 2022 কো অৰবিন্দ ফাৰ্মা 5 কৰোৰ ৰূপে কে বণ্ড খৰীদ কে বিজেপি কো দেতা হে আব ইয়ে সাফ হে আপকে পাছ ৱো আদমি হে
उसका डायरेक्टर आपके पास अंदर है जेल में, पीएमएलए में, मनी लॉन्ड्रिंग में, उसके पिताजी की कंपनी है, आपने 5 करोड़ रुपए उस कंपनी से भारतीय जनता पार्टी ने बॉन्ड में ले लिए। अब आगे सुनिए, ये भी इनकैश करा लिए गए। इसके बाद 6 जनवरी 2023 इस वक्त शरद चंद्र रेड्डी जेल में है, 5 करोड़ रुपए देने के बाद भी जेल में है। शरद चंद्र रेड्डी से दोबारा से पूछा गया, चार्जशीट दायर की गई। चार्जशीट के अंदर ईडी ने कहा कि शरद चंद्र रेड्डी ने माना नहीं है, मगर ईडी कह रही है कि यह किंगपिन है। जो कल अरविंद केजरीवाल जी को किंगपिन बताया जा रहा था, वो 6 जनवरी 2023 में शरद चंद्र रेड्डी थे, उनको किंगपिन बताया गया और उनके खिलाफ चार्जशीट दायर कर दी गई और बताया गया ये सबसे बड़े बेनिफिशियरी हैं। जैसे कल अरविंद केजरीवाल जी को बताया कि ये किंगपिन भी है और बेनिफिशियरी भी है, ये शरद चंद्र रेड्डी थे एक साल पहले। अब फिर जनवरी 2020 में जब इनकी बेल की सुनवाई शरद चंद्र रेड्डी की हो रही थी, अभी वो जेल में ही है, तो उन्होंने ईडी पे आरोप लगाया कि ईडी के लोग उनके ऊपर फोर्स का इस्तेमाल करके, बल का इस्तेमाल करके उनसे झूठी स्टेटमेंट लेना चाहते हैं और उनके एम्प्लॉयज को भी डराया धमकाया जा रहा है। ये हमारा नहीं, शरद चंद्र रेड्डी का अपनी बेल के अंदर स्टेटमेंट है कि मुझको दबाव डाला जा रहा है कि जो ईडी कह रही है प्री डिक्टेटेड स्टेटमेंट मैं दूं। ये जनवरी 20, 2023 की बात है। अब 6 महीने बीतते हैं, आदमी जेल के अंदर सड़ रहा है, करोड़पति बाप का बेटा, कई बड़ी बड़ी कंपनियों का मालिक जेल में चक्की पीसिंग। अप्रैल आ गया, अप्रैल के अंदर अब आप देखिए क्या होता है। अप्रैल के अंदर करीब 6 महीने बाद शरद चंद्र रेड्डी स्टेटमेंट दे देते हैं कि हां मैंने 100 करोड़ रुपए दिए। 6 महीने बाद कई बार स्टेटमेंट देने के बाद ये उन्होंने स्टेटमेंट दी। उसके बाद मई में ये मामला हाईकोर्ट जाता है। अब उन्होंने जो ईडी उनके ऊपर दबाव डाल रही थी कहने के लिए, जो कि उन्होंने ही बताया, वो उन्होंने आखिरकार कह दिया, उन्होंने ये बात आखिरकार कह दी अप्रैल 2023 में। अब मई आ गया, मई में उनकी एप्लीकेशन अब हाईकोर्ट के अंदर लगी कि मेरी पीठ में बहुत दर्द चल रहा है। ईडी ने कहा हां साहब इनके पीठ में बहुत दर्द है, लिहाजा इनको बेल दे दी जाए। पीठ में दर्द पे हमारे यहां ऑफिस से छुट्टी नहीं मिलती, ईडी ने इन्हें बेल दे दी। मिलती है किसी को पीठ में दर्द पे ऑफिस से छुट्टी? आप सब कैमरामैन है, सब लोग हैं पत्रकार यहां पे, कौन एडिटर देता होगा? ईडी ने इनको बेल दे दी 8 मई 2023 को। और जैसे ही बेल मिली, पंछी आजाद हुआ। 2 जून 2023 को कहा गया सरकारी गवाह बने शरद चंद्र रेड्डी, मतलब सरकार की शरण में आ गए। अब जब शरण में आ गए तो जैसे जो भी शरण में आता है फिर वो प्रसाद चढ़ाना पड़ता है, फिर आप प्रसाद की कहानी सुनिए। जून 2023 में शरद चंद्र रेड्डी अप्रूवर बन जाते हैं और नवंबर 2023 में जब सरकार को पता है कि ये मनी लॉन्ड्रिंग का आरोपी है, इसने तथाकथित तौर पे 100 करोड़ रुपए की रिश्वत दी, ये जेल में था, उस आदमी से उसकी कंपनियों के थ्रू, 3 कंपनी जिनके नाम आतिशी ने बताए, पहली कंपनी अरविंदो फार्मा और उसकी 2 सब्सिडरीज से 50 करोड़ रुपया भारतीय जनता पार्टी ने लिया। 50 करोड़ रुपया छोटा मोटा नहीं है कि कोई 50,000 रुपए डाल गया प्लीज ले लो। 50 करोड़ रुपए के इलेक्टोरल बॉन्ड भारतीय जनता पार्टी ने शरद चंद्र रेड्डी की कंपनियों से लिए। अब क्या हुआ? ये तो क्योंकि छुपा हुआ था, किसी को पता ही नहीं चलना था किससे कौन क्या ले रहा है, किसी को बताना नहीं था, कानून बना दिया था। লোকসভা নির্বাচনৰ বাবে আম আদমি পার্টিয়ে প্রকাশ কৰিছে দলৰ ষ্টাৰ কেম্পেইনৰ তালিকা। অসমৰ দলীয় প্ৰাৰ্থীৰ প্ৰচাৰৰ বাবে দলটোৱে প্ৰকাশ কৰিছে 28 জনীয়া কেম্পেইনৰ তালিকাখন। এই তালিকাৰ প্ৰথমতে আছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল, পিছে দিল্লীৰ আবকাৰী নীতি কেলেংকাৰীত অভিযুক্ত হৈ বৰ্তমান কেন্দ্ৰীয় বলবৎকাৰী সংস্থা ইডিৰ জিম্মাত আছে কেজৰিৱাল। লোকসভা নির্বাচনৰ বাবে আম আদমি পার্টিয়ে যিখন ষ্টাৰ কেম্পেইনৰ তালিকা প্ৰকাশ কৰিছে, সেই তালিকাতে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে প্ৰথমতে ষ্টাৰ কেম্পেইনৰ তালিকাত আছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ নাম, পিছে দিল্লীৰ আবকাৰী নীতি কেলেংকাৰীত ইতিমধ্যে অভিযুক্ত হৈ ছদিনৰ ইডিৰ
জিম্মাত আছে বৰ্তমান কেজৰিৱাল আৰু এখন তালিকা যিখন তালিকা আমি দেখুৱাইছোঁ যিখন লোকসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে আম আদমী পাৰ্টীয়ে এই ষ্টাৰ কেবিনৰ তালিকাখন প্ৰকাশ কৰিছে অসমৰ দলীয় প্ৰাৰ্থীৰ প্ৰচাৰৰ বাবে দলটোৱে প্ৰকাশ কৰিছে আঠাইছজনীয়া কেম্পেইনৰ এই তালিকাখনৰ তালিকাৰ শীৰ্ষতেই দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ নাম খবৰ দিছা বাতৰি সময় হ'লে টিভি ৰতিৰ